করিল সজন এই কৃষক তোর মাতা লক্ষ্মী মাতৃ হে মাতৃ অকস্মাতে তুমি কিয় করিয়া সাধন তোক সজন করার উদ্দেশ্য মহান অনেক দিনের পাছত পৃথিবীত মহালয় হব চাৰিওফালে কেৱল পানী কেৱল পানীহে থাকিব চাৰিওফালে পানী চাৰিওফালে পানী পানী চাৰিওফালে পানী হলে কিদৰে যাই থাকি পানীৰ মাজত যাই থাকি কেনেকৈ অসম্ভৱ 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 পুত্ৰ মই তোক বৰ দিছোঁ তই জল ফল আকাশ পাতাল সকলোতে মুকুটমণি বিচৰণ কৰিব পাৰি তোক বিষ্ণুৰ সুদৰ্শন চক্ৰ মহাদেৱৰ দেখোলেও তোক হত্যা কৰিব নোৱাৰো তোৰ সৰ্বশৰীৰ মাতৃ মোৰ সৰ্বশৰীৰ তোৰ সৰ্বশৰীৰ মাতৃ মোৰ সৰ্বশৰীৰ তোর সর্বশরীর মই পঞ্চময় করে দিন কই বুড়া দেখ মতে কাম করে সাপলা কোন পুত্র অলপ দিনৰ পাছত পৃথিৱীত মহালয় হব চাৰিওফালে কেৱল পানী কেৱল পানীতে থাকিব বেদাংগ কৃষ্টি সভ্যতা সকলোবিলাক থাকিব পানীৰ তলত ঋষি মুনিসকলে যাওক যজ্ঞ কৰিবলৈ বেদ বেদাংগ একোৱেই বাকী নাথাকিব মহাপ্ৰলয় শেষ হলে তহঁতৰ দৰে অসুৰবিলাকে নিজৰ সভ্যতা বিস্তাৰ কৰিব পাৰিব বিস্তাৰ আৰু এতিয়া তহঁতে সৌ দেৱতা সৌ দেৱতাতকৈও উচ্চ সন্তান মাতৃ মোৰ পৰিচয় কি হব এই নামে চৰাচৰ এই ধৰাৰ পক্ষ পুত্ৰ মাতৃ তোক মই মোৰ ডিঙিৰ হাড়ৰ পৰা সজন কৰিছো মাতৃ তোৰ মুখ মণ্ডল দেখিবলৈ মাতৃ ঘোঁৰাৰ দৰে মোৰ নাম কি হব সেইবাবে তোৰ নাম হব মাতৃ মোৰ নাম কি হব মাতৃ মোৰ নাম কি হব মাতৃ তোৰ নাম হব হয় দৈত্য হয় দৈত্য হয় দৈত্য হয় দৈত্য হয় দৈত্য নামে চলাচল হবিয়ে ধৰাৰ পক্ষ আৰু এতিয়া ধুমুহাৰ দৰে নেজ কৰ্তব্য অগ্ৰসৰ মাতৃ মোক অমৰত্বৰ
প্রদান করো পুত্র মাতৃ তবু অমরত্ব বল প্রদান করার ক্ষমতা একেবারে না কিন্তু কিন্তু তোকে সেই বল প্রদান করেছে সে একেবারে অমরত্ব বলই দিচ্ছে না স্বর্গ পঞ্চম সাতাল কোনো মিলেই তোকে হত্যা করব ধরে মাতৃ পুত্র মোর আৰু এটা বলৰ পৰিচয় এই দৈত্য বংশ বৃদ্ধিৰ কাৰণে এগৰাকী বিবাহযোগ্য সুন্দৰী কন্যা অৰ্পণ কৰক পুত্র মাতৃ তই ঠিকেই পাইছ তেন্তে শুন এই ভূমণ্ডল রূপবতী জ্ঞানবতী মাতৃ সুন্দরী কন্যা ব্রহ্মার কন্যা সরস্বতী আমার কন্যা সরস্বতী অপুত্র সরস্বতীর সমান রূপে গুণে সৌন্দর্য নারী দ্বিতীয় গৰাকী অন্য কোনোই নাই তই সরস্বতী চলে বলে কিংবা কৌশলে বিবাহ করব মাতৃ অপুত্র তই সরস্বতী চলে বলে কিংবা কৌশলে বিবাহ করব বিশ্ব ব্রহ্মাণ্ড লক্ষ্মীর নবীনন্দয় দৈত্য অমক্ত বিশ্বব্রহ্মাণ্ড ঘূৰিব লাগিব মোৰেই নিৰ্দেশ সৰ্বদেৱতা অন্যৰ মানৱ আৰু খৰাক ধৰে অংশমান কন্যা সৰস্বতী সৌন্দৰ্য ৰাণী কৰিব লাগিব মোৰেই অৰ্ধাংগিনী বুঝিব নিশ্চয় দানৱৰ এই হয় দত্তৰ বীৰত্ব কিমান